শেষ হৈ গ'ল এটি পৰিয়াল। থিতাতে নিহত পিতৃ মাতৃ, প্ৰাণ ৰক্ষা পৰিল সাত বছৰীয়া সন্তানৰ। চাওক এই দৃশ্য, চিকিৎসালয়ত হিয়া ঢাকুৰি কান্দিছে এগৰাকী বৃদ্ধ মহিলাই। সম্পূৰ্ণৰূপে ভাগি ছিগি গৈছে এইখন বাহন। এই বাহনখনতে আছিল বৃদ্ধা মহিলাগৰাকীৰ পুত্ৰ বোৱাৰী আৰু সাত বছৰীয়া নাতি। নলবাৰীৰ মুকুচিৰ ভয়ংকৰ দুৰ্ঘটনাই প্ৰাণ কাঢ়িলে পুত্ৰ বোৱাৰীৰ। চিকিৎসালয়ৰ বিচনাত জীৱন মৃত্যুৰে যুঁজিছে সাত বছৰীয়া নাতিয়ে। কণমানি নিচানৰ কাষত হিয়া ঢাকুৰি কান্দিছে আইতাই। মাজনিশা নলবাৰীৰ মুকুচিত সংঘটিত হয় এক ভয়ংকৰ পথ দুৰ্ঘটনা। দ্ৰুতবেগী টাটা পাঞ্চ বাহনখনে তীব্ৰ বেগেৰে এজোপা গছত খুন্দা মাৰে। লগে লগে মৃত্যু হয় সঞ্জয় শৰ্মা আৰু মানসী শৰ্মাৰ। বাহনখন ভাঙি স্থানীয় লোকে মৃতদেহ উলিয়ায় যদিও চিকিৎসকে মৃত বুলি ঘোষণা কৰিছে সঞ্জয় শৰ্মা আৰু মানসী শৰ্মাক। সাত বছৰীয়া কণমানি নিচান শৰ্মাক নলবাৰী চিকিৎসা মহাবিদ্যালয়ত ভৰ্তি কৰোৱা হৈছে। ক্ষুদ্ৰ ব্যৱসায় কৰি কোনোমতে চলি আছিল পৰিয়ালটো। নিশা সঞ্জয় শৰ্মাই পত্নীৰ সৈতে সাত বছৰীয়া পুত্ৰক লগত লৈ নলবাৰীৰ শহুৰৰ ঘৰৰ পৰা প্ৰায় 12:30 অময়াপুৰ কুচিয়াপাৰা চুবুৰীৰ নিজ ঘৰলৈ আহি থকাৰ সময়তেই এই ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হয়। সন্ধিয়া চকুত লগ পাওঁ, তেওঁ বেচিকেলি ড্ৰাইভিং মানে ড্ৰাইভাৰ হিচাপতো কাম কৰিছিল আৰু নিজৰ ষ্টুডিঅ' এটা আছিল। আৰু দ্বিতীয়তে তেওঁ যোৱাকালি শুনামতে 10:30 বজালৈ চকত আছিল। তাৰপিছত তেওঁ সৌৰেকৰ ঘৰত সদায় মিছেছক লৈ গৈছিল। তাত হয়তো কিবা নিমন্ত্ৰণ আছিল। খাই লৈ অহাৰ পিছত ৰাস্তাত এইটো দুৰ্ঘটনা সংঘটিত হ'ল। আৰু ঘৰত শুনামতে তেওঁৰ অকল মাক আছিল, বৃদ্ধ মাতৃ, 80 বয়স। কিন্তু দুৰ্ভাগ্যবশতঃ তেখেত কালি নাছিল ইয়াত, তেখেতেও নিজৰ ঘৰত গৈছিল। তাৰপিছত ঘূৰি অহাৰ পিছত আজিতো ঘৰটো অকলশৰীয়া, গতিকে এক্সিডেণ্ট হোৱাৰ পিছত তেওঁলোক দুজনে মৃত হ'ল। বাচ্ছাটো দৈৱক্ৰমে বাচিছে। এতিয়া শুনামতে তেওঁ মেডিকেলত আৰু বাকী দুজনটো এতিয়া পষ্টমৰ্টেমৰ কাৰণে নলবাৰীত আছে বুলি শুনিছোঁ। দুৰ্ঘটনা সংঘটিত হোৱাৰ পাছতেই জ্বলি উঠে টাটা পাঞ্চ বাহনখন। এই দুৰ্ঘটনাত পিতৃ মাতৃহাৰা হ'ল নিচান শৰ্মা। সঞ্জয় শৰ্মাৰ বাসগৃহত এতিয়া শোকাকুল পৰিৱেশ। নলবাৰীৰ পৰা চন্দন শৰ্মাৰ ৰিপৰ্ট, অসম লাইভ 24।